নমস্কাৰ আমি সকলোৱে ভি লুকআপৰ ইউজেছটো কম বেছি পৰিমাণে শিকিছোঁ বা কৰি পাইছোঁ এতিয়া ভি লুকআপৰ লগত ইফটো কি ধৰণে লগ কৰি পেলাই আমি এটা টেক্সট বক্সতে এনেধৰণে নাম দিলেও ওলাব আৰু আপুনি যদি তাৰে আইডিটো মাৰি দিয়ে তেতিয়া ওলাব যদি মই আইডিটো চেঞ্জ কৰি দিওঁ তেতিয়া এইটো চেঞ্জ হৈ যাব আৰু যদি মই নামটো চেঞ্জ কৰি দিওঁ তেতিয়া নামটো চেঞ্জ হৈ যাব এই বস্তুটো কি ধৰণে কৰিব পাৰি এইটো কয় use of V lookup আৰু লগত ifৰ লগত V lookupৰ ব্যৱহাৰ তাৰ কাৰণে আমি কি কৰিম V lookupটো এবাৰ মই চমুকৈ কৈ দিছোঁ V lookup বেলেগ একো নহয় যে যদি ইয়াতে মই যিকোনো এটা আইডি এইটো ঘৰত দি দিওঁ ইয়াৰে যিকোনো এটা আইডি 1 বা 2 ইয়াতে তাৰে চেলাৰীটো চাই পেলাই ভাৰ্টিকেলি চাই পেলাই এই কলমটোৰ পৰা এক্সেলে দি দিব ঠিক আছে এইটো ভি লুকআপ তো তাৰ ফৰ্মুলাটো কি আছিল ইকুৱেল টু ভি লুকআপ তাৰপিছত আইডিটো সিলেক্ট কৰিম সৰি ব্ৰেকেট সেলটো সিলেক্ট কৰিম তাৰপিছত ব্ৰেকেট কমা এটা এটা কথা লক্ষ্য কৰিব যেতিয়া আপুনি ভি লুকআপ কৰিব যদি মই আইডিৰ ওপৰত বেছ কৰি কৰোঁ সদায় সাপোজ মই ইয়াৰ পৰা ইয়ালৈকে এইখিনি মাজত ভি লুকআপ কৰিম সদায় লেফট সাইডত ফাৰ্স্ট কলমটোতে থাকিব লাগিব যাৰ মই মানে যাৰ ভ্যালুটো ভি লুকআপ কৰিম ইয়াতে ফাৰ্স্ট ৰোতে থাকিব লাগিব এইটো ৰোট কৰিলে নহব ফাৰ্স্ট ৰোট এইখন টেবুল কৰিছো তো আতে যদি তিনিখন টেবুল থাকে সেকেন্ড ৰোটৰ নহব ফাৰ্স্ট ৰোটত থাকিব লাগিব তো মই কি কৰিছো ৰেঞ্জটো লৈ টেবল এৰিয়াটো যিটো ৰেঞ্জ সেইটো লৈ লৈছো এনেকে ইয়াৰ পৰা ইয়ালৈকে আইডিৰ কাৰণে প্ৰথমতে আমি আইডিৰ কাৰণে চাই আছো ভি লুকআপটো তো লৈ লৈছো এনেকৈ D5 to E9 আকৌ কমা দিছো দি পেলাই আমি চাম যে স্যালারি আইডি যেটো আছে এই যেটো স্যালারিটো কিমান নম্বৰ আছে ইয়াতে এই ৰেঞ্জটো এই যেটো টেবল এখন দুটা কলমৰ এটা টেবল হয় ইয়াতে 2 নম্বৰ কলমটোত আছে গতিকে ইয়াতে 2 লিখিম তাৰপিছত আমাক কি লাগে যে এপ্ৰক্সিমেট যদি ভ্যালু লাগে তেতিয়া হলে আমি 1 দিব পাৰো আৰু যদি আমাক এক্সাক্ট ভ্যালু লাগে তেতিয়া আমি 0 দিম দি পেলাই আমি এন্টাৰ কৰিম এটা সব দেখিছে 1 মাৰিলে 1 আহিব 2 মাৰিলে 2 আহিব 2 আহিব এটা কথাটো হল ইয়াতে যদি মই নাম মাৰিলে এনেকৈ আহে ঠিক আছে কাৰণ ফৰ্মুলাটোৱে কি বিচাৰি নাপায় আইডিটোহে বিচাৰি আছে টেক্সটটো চোৱা নাই তো তাৰ কাৰণে আমি কি কৰিম ফৰ্মুলাটো ইফ লগাম ইফ লগাই পেলাই কি ধৰণে তাক এই কৰিব পাৰি চাব ইফ লগাই প্ৰথমতে আমি চেক কৰিম যে এই যে C15 আছে C16 আছে এই C16 টো কি হয় এই C16 আমি টেক্সট দিছুনে আমি যেটা টেক্সট এতিয়া এইবিলাক নিকুন এইবিলাক নামবিলাক টেক্সট হয় আৰু আইডি বিলাক তো আইডি হয় নাম্বার হয় তো আমি চেক কৰিম তো ইজ টেক্সট এটো এটা ফাংশন হয় টেক্সটটো সিলেক্ট কৰিম আচ্ছা ইয়ালৈকে মিনিংটো হল যে ইফ স্টেটমেন্টৰ দুটা কন্ডিশন থাকে এটা ইফ স্টেটমেন্টটো কেনেকুৱা থাকে যে প্ৰথমতে কন্ডিশন থাকে কন্ডিশনটো যদি স্যাটিসফাই হয় তেতিয়া হলে কি কৰে যে যেটো ট্ৰু কন্ডিশন আৰু নহলে যদি স্যাটিসফাই নহয় তেতিয়া হলে ফলস কন্ডিশন তো আমি গম পাও ইয়াতে চাও প্ৰথমতে ইফে চাইছে এটো টেক্সট আছে ইয়াতে টেক্সট আছে নে নাম্বার আছে যদি ইয়াতে টেক্সট আছে তেতিয়া হলে কি কৰিব লাগিব আমি চেক কৰিম ভি লুকআপ কৰিম কি কৰিম ভি লুকআপ কি লুকআপ কৰিম এই টেক্সট বক্সটো এইবাৰ ৰেঞ্জটো হ'ব লেফট সাইডৰ একদম টেবলখনৰ লেফট যেটো নাম্বার আছে এইখিনি তো আমি কি সিলেক্ট কৰিলো ইয়াৰ পৰা ইয়ালৈকে মই আগতে কলো যে সদায় লেফট মোস্ট টু হ'ব যেতিয়া ভি লুকআপ কৰিব লেফট মোষ্টত থাকিব লাগিব এই যাক আপুনি সাৰ্চ কৰিব টু ফিল আপুনি সাৰ্চ কৰিব এটো লেফট মোষ্টত থাকিব লাগিব তো E9 ত মই কমা দিলো এতিয়া চাওক এটো কে নম্বৰত আছে স্যালাৰিটো 1 2 3 সেইকাৰণে ইয়াতে 3 হ'ব তাৰপিছত আমি আকৌ 0 দিম ব্ৰেকেট এতিয়া চাওক এতিয়া এই ইফ স্টেটমেন্টটো যদি ট্ৰু হয় মানে এইখিনি যদি ইয়াতে যদি টেক্সট থাকে তেতিয়া হলে এই ভি লুকআপটো চলিব ঠিক আছে এইখিনি ভি লুকআপ চলিব আৰু যদি এই ইজ টেক্সটটো ফলস হয় তাৰ মানে ইয়াতে যদি নাম্বার থাকে টেক্সট নাথাকে তেতিয়া হলে আমি আৰু এটা ভি লুকআপ চলাম ইয়াতে কি হ'ব আকৌ একে ধৰণে টেক্সট সিলেক্ট কৰিম কমা দিম কিন্তু এইবাৰ আমি এইখিনি
টেবল হে লম বুজি কিয় লৈছো কাৰণ আমি এটা আইডিৰ কাৰণে চাম আৰু এইবাৰ আমাৰ স্যালাৰিটো কেই নম্বৰ ঘৰত আছে টেবলৰ 2 নম্বৰ তো আমি 2 দিম আগতে কি দিছিলো 3 হয়নে এটা চাও 3 দিছিলো এতিয়া 2 দিম এতিয়া মই এন্টাৰ কৰিম নট এনি কিয় হৈছে কাৰণ এটা একো ভ্যালু নাই ঠিক আছে দেখিছে চেঞ্জ হৈ আছে ভ্যালুটো তো এইটোৱে হ'ল ফৰ্মুলাটো আকৌ এবাৰ বুজাই দিছো যে আমি জেনাৰেলি ইফ ফৰ্মুলাটো কি আছিল সেইটো জানে ইফটো যে প্ৰথমতে কন্ডিশনটো যদি কাৰেক্ট হয় তাৰ পিছত ট্ৰু ভ্যালুটো তাৰ পিছত ফলস ভ্যালু এনেকৈ আছিল ইয়াতে আপোনাৰ এনেকা আছিল ট্ৰু ফলস এনেকুৱা লিখিছিলো আমি হয়নে এতিয়া এই ইয়াতো আমি হেনেকৈ কৰিছো if is text c16 v lookup c16 c52 e9 3,0 v lookup c16 d52 e9 2,0 so এইটোৱে হৈছে use of v lookup inside ifৰ ভিতৰত v lookupৰ use এইটো ভিডিঅ'ত ইমানখিনি ধন্যবাদ